অসমীয়াইনো কি কৰিব নোৱাৰে। এজনৰ পাছত আন এজন অসমীয়া জিলিকিছে এতিয়া ৰাষ্ট্ৰীয় প্ৰেক্ষাপটত। এইবাৰ পুনৰ ৰাষ্ট্ৰীয় প্ৰেক্ষাপট তথা বলিউডত জিলিকিল অসম সন্তান সুমন অধিকাৰী। হয়, 68 সংখ্যক ফিল্মফেয়াৰ এৱাৰ্ডত ফিল্মফেয়াৰ বঁটা ল'বলৈ সক্ষম হৈছে অসম সন্তান তথা বৰপেটাৰ সন্তান সুমন অধিকাৰীয়ে। নমস্কাৰ, আৰম্ভ কৰিবলৈ লৈছোঁ প্ৰাগ নিউজ ডিজিটেলৰ বিশেষ অনুষ্ঠান প্ৰাগ ফেচ অৱ দ্য ডে। অসমবাসীৰ বাবে গৌৰৱৰ মুহূৰ্ত, ৰাষ্ট্ৰীয় প্ৰেক্ষাপটত পুনৰ জিলিকিলে অসম সন্তান, দুটাকৈ ফিল্মফেয়াৰ বঁটা অৰ্জনেৰে উজ্বলিল সুমন অধিকাৰী। বধাইটো ছবিৰ বাবে শ্ৰেষ্ঠ চিত্ৰনাট্যৰ বঁটা সুমন অধিকাৰীলৈ। অসমবাসীৰ বাবে এয়া গৌৰৱৰ খবৰ। বলিউডত অসম সন্তানৰ জয়যাত্ৰা। মুম্বাইৰ জিঅ' ৱৰ্ল্ড কনভেনশ্যন চেণ্টাৰত অনুষ্ঠিত হোৱা 68 সংখ্যক ফিল্মফেয়াৰ এৱাৰ্ডত দুটাকৈ বঁটা অৰ্জন কৰি উজ্বলিল বৰপেটাৰ সুমন অধিকাৰী। বধাইটো ছবিৰ বাবে সুমন অধিকাৰীয়ে অক্ষত ঘিলডিয়ালৰ সৈতে যুটীয়াভাৱে শ্ৰেষ্ঠ কাহিনী বঁটা আৰু অক্ষত ঘিলডিয়াল হৰ্ষবৰ্ধন কুলকাৰ্ণীৰ সৈতে শ্ৰেষ্ঠ চিত্ৰনাট্য বঁটা লাভ কৰে। সুমন অধিকাৰীয়ে নিজৰ প্ৰতিভাৰ বাবে স্বীকৃতি পোৱা এয়াই প্ৰথম নহয়। ইয়াৰ পূৰ্বেও তেওঁ চিত্ৰনাট্য পৰিচালনাৰ চুটি ছবি চৰি ভাই চাবৰ বাবে ফিল্মফেয়াৰ বঁটা লাভ কৰিছিল। ইয়াৰ লগতে তেওঁ বধাইটোৰ বাবে আইফা এৱাৰ্ডৰ শ্ৰেষ্ঠ চিত্ৰনাট্যৰ বাবেও মনোনয়ন লাভ কৰিছে। ভাৰতীয় চলচ্চিত্ৰ জগতৰ সৃষ্টিশীল আৰু কাৰিকৰী কৃতিত্বক স্বীকৃতি দিবলৈ টাইমছ গ্ৰুপে প্ৰতি বছৰে ফিল্মফেয়াৰ বঁটা প্ৰদান কৰে। দশক দশক ধৰি এই বঁটাসমূহে ভাৰতীয় চলচ্চিত্ৰ জগতৰ সন্মান আৰু সাফল্যৰ চিন হিচাপে পৰিলক্ষিত হৈ আহিছে। এইবাৰ শ্ৰেষ্ঠ চলচ্চিত্ৰৰ মনোনয়নত এনে ছবি অন্তৰ্ভুক্ত কৰা হৈছে যিয়ে দৰ্শকৰ মনৰ কল্পনাটিত প্ৰতিটো অনুভূতি উলিয়াই আনিছিল। প্ৰথমবাৰৰ বাবে বলিউডৰ ভাইজান সলমান খানে, আয়ুষ্মান খুৰানা আৰু মনীষ পলৰ সৈতে এই অনুষ্ঠানটো হোষ্টিং কৰে। বিকি কৌশল, গোবিন্দ, টাইগাৰ শ্ৰফ, জাহ্নৱী কাপুৰ, জেকলিন ফাৰ্নাণ্ডেজকে ধৰি কেইবাগৰাকীও কলা কুশলীয়ে মঞ্চ পোহৰাই তুলিছিল। ভাৰতীয় চলচ্চিত্ৰ জগতৰ এই সাফল্যৰ বাবে সুমন অধিকাৰী নিশ্চয়কৈ অভিনন্দনৰ যোগ্য। অনাগত দিনত তেওঁ এনেদৰেই আগুৱাই যাওক আৰু অসমক জিলিকাই ৰাখক। চিনেমা বধাইটোৰ কাৰণে বেষ্ট স্ক্ৰীণ প্লে আৰু বেষ্ট ষ্টৰী এৱাৰ্ড পাইছোঁ ফিল্মফেয়াৰ কালি ৰাতি, আৰু তাৰ কাৰণে মই বহুতেই আনন্দিত। কিয়কি মই কেতিয়াও এক্সপেক্ট কৰা নাছিলোঁ আৰু এক্সপেক্ট নকৰিও একচুৱেলি, যেতিয়া আপুনি ফিল্ম বনায় তেতিয়া আপোনাৰ মাতিলে যোনটো মেইন উদ্দেশ্য হয় কি ফিল্মখন বনি যাওক, আৰু হিন্দী কমাৰ্চিয়েল চিনেমাত চিনেমা বনোৱাটোৱে এটা বহুত ডাঙৰ এচিভমেণ্ট। আৰু যেতিয়া চিনেমাখন বনিছিল তাৰ কাৰণে সেইটোৱে তেতিয়াই মোৰ লাগিছিল কি মোৰ মানে এটা সপোন পূৰা হ'ল, আৰু মই ভবা নাছিলোঁ কি মানুহে ইমান ভাল পাব আৰু ইমান মানে ক্ৰিটিকেলি এক্লেইমড হ'ব আৰু এনেকুৱা এৱাৰ্ড পাম, সেইটো মই কেতিয়াও সপোনতো ভবা নাছিলোঁ। আৰু এইটো একচুৱেলি মোৰ ছেকেণ্ড ফিল্মফেয়াৰ, মই আগতো মোৰ শ্বৰ্ট ফিল্মখনে 6 মাহ আগতে বেষ্ট ফিল্মফেয়াৰ এৱাৰ্ড পাইছিল ফৰ বেষ্ট শ্বৰ্ট ফিল্ম। তেতিয়াহ'লে মানে এই এই 6 মাহৰ ভিতৰত 3টা ফিল্মফেয়াৰ পালোঁ, সেইটো কেতিয়াও সপোনতো ভবা নাছিলোঁ। আপোনাৰ ফিল্ম লাইনত বহুত ষ্ট্ৰাগল হয়, সেই ষ্ট্ৰাগলৰ টাইমত যদি আপোনাৰ ফেমিলি আপোনাৰ লগত থাকে তেতিয়াহ'লে এইবিলাক বস্তু হ'ব পাৰে, নহ'লে আপোনাৰ যদি ফেমিলি লগত নাথাকে তেতিয়াহ'লে আপুনি নিজেই ভাঙি পৰি যায়। তেতিয়া সেইকাৰণে মই নিজৰ ফেমিলিৰ কাৰণে বহুত মানে গোটেই ফেমিলি মোৰ শাহু শহুৰ চবৰে কাৰণে মই বহুত কৃতজ্ঞ কি তেওঁলোকে সদায় মানে ছাপোৰ্ট কৰিছে মোক আৰু এনকাৰেজ কৰিছে মই মোৰ নিজৰ যোনটো এটা পেশ্যন সেইটো ফ'ল' কৰিবলৈ এনকাৰেজ কৰিছে। আৰু যোৱা এইকেইদিন যোৱাকেইদিনমানত যিমান মৰম মই অসমবাসীৰ পৰা পাইছোঁ এই যেতিয়াৰ পৰা ফিল্মফেয়াৰ নমিনেশ্যন আহিছে সেইটোৰ কাৰণে যিমান মৰম পাইছোঁ সেইটো মানে আচৰিত, মই কেতিয়াও ভবা নাছিলোঁ সিমান মৰম সিমান আশীৰ্বাদ পাইছোঁ। সেই আশীৰ্বাদৰ কাৰণে আজি মই ইয়াতে এটা সৰু সুৰা ছাকচেছ পাইছোঁ লাগিছে মোৰ, আৰু মই সেইটোৱে বিচাৰোঁ কি যাতে ইমানেই এনেকুৱা মৰম আৰু এনেকুৱা আশীৰ্বাদ সদায় তেওঁলোকে মোক দি থাকে আৰু মই আগবাঢ়ি যাই পেলাই ভাল কাম কৰিব পাৰোঁ যোনটো দি যোনটো গোটেই অসমৰ কাৰণে গৌৰৱ কৰি আনিব পাৰে।
এই গৌৰৱৰ সময়ত সুমন অধিকাৰীলৈ প্ৰাগ ডিজিটেলৰ তৰফৰ পৰা জনালো অলেক শুভকামনা। নিউজ টেক্স ৰিপৰ্ট, প্ৰাগ নিউজ, ডিজিটেল।